নমস্কাৰ পোনপ্ৰথমে আপোনালোকক মোৰ ইউটিউব চেনেলৰ আন এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। সালাড হিচাপে গাজৰ খাই আমি সকলোৱে ভাল পাওঁ। এই গাজৰ বেছিকৈ খালে কি হয় বা গাজৰৰ পৰা কি উপকাৰ লাভ কৰিব পাৰি আজিৰ ভিডিঅ'টোত আমি তাকেই আলোচনা কৰিম। গতিকে আহকচোন দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। পাথৰৰ ৰোগ হোৱা লোকসকলৰ কাৰণে গাজৰৰ ৰস বা গাজৰ নিতৌ খোৱাৰ বৰ উপযোগী। কিয়নো পাথৰৰ সমস্যা দূৰ কৰিবলৈ হ'লে গাজৰ বা গাজৰৰ ৰস নিতৌ খোৱাটো অতি প্ৰয়োজন। দৰৱৰ লগতে গাজৰো সমানেই খাই থাকিব লাগে। ইয়াৰ পিছৰটো হৈছে খৰ-খজুৱতিত গাজৰ খালে বা সেই খৰ-খজুৱতিত গাজৰৰ ৰস সানিলে খৰ-খজুৱতিবিলাক নাইকিয়া হয়। জুইয়ে পুৰা জেগাত গাজৰৰ ৰস লগালে ই সোনকালে শুকাই আহে। গাজৰৰ ৰসৰ লগত মৌ ৰস মিহলাই খালে হৃদৰোগীসকলে বহু পৰিমাণে আৰাম পাব পাৰে। গাজৰৰ আন এটা প্ৰধান উপকাৰিতা হৈছে গাজৰে আমাৰ ৰক্ত বৃদ্ধি কৰাত সহায় কৰে, ৰক্তহীনতা দূৰ কৰে আৰু নিদ্ৰাহীনতাত ভোগা লোকসকলৰ কাৰণে গাজৰৰ ৰস বৰ উপকাৰী। ই টোপনি অহাত সহায় কৰে। তাৰোপৰি পেটত গেছ হ'লেও গাজৰৰ ৰস উপকাৰী বুলি কোৱা হয়। গাজৰ বেছিকৈ সালাড হিচাপেই খোৱা হয়। তেনেদৰে খালেও কোনো অপকাৰ সাধন নহয়। ই বদহজম কম কৰাত সহায় কৰে। তাৰোপৰি কুকুৰিকণা ৰোগীয়ে ডেইলি গাজৰৰ ৰস 8-10 চামুচলৈকে খাব লাগে আৰু ভাল ফল অতি সোনকালেই লাভ কৰে। বাত বিষ বা গাঁঠিৰ বিষৰ সমস্যা থাকিলে গাজৰৰ ৰসৰ লগত পচতীয়া ৰস মিহলাই খালে সেই বিষৰ পৰা উপশম লাভ কৰিব পাৰে। বিষৰ জেগাত পচতীয়া ৰসেৰে মালিচ কৰিলেও আৰাম পোৱা যায়। স্তনৰ ৰোগৰ ক্ষেত্ৰত ই বৰ উপকাৰী বুলি কোৱা হয়। তাৰোপৰি স্মৃতিশক্তি লোপ পালে গৰু গাখীৰৰ লগত গাজৰৰ ৰস মিহলাই খালে নিয়মিতভাৱে সেৱন কৰিলে স্মৃতিশক্তি বৃদ্ধি হোৱাত সহায় কৰে। গাজৰৰ বহুতো উপকাৰী গুণ আছে। আপোনালোকক কৈ শেষ কৰিব নোৱাৰি। কিয়নো গাজৰ হৈছে এনে এবিধ পাচলি যাৰ পৰা আমি বহু পৰিমাণে শক্তি লাভ কৰিব পাৰোঁ। আজিৰ ভিডিঅ'টো ইমানেই আছিল। আশা কৰোঁ ভিডিঅ'টোৱে আপোনালোকক অলপ হ'লেও উপকৃত কৰিব। যদি ভিডিঅ'টো চাই ভাল পায় তেন্তে প্লিজ লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নেপাহৰিব। ধন্যবাদ।